এয়া আকাশবাণী গুৱাহাটীৰ FM মহাবাহু মহামিলনৰ মহাহেতু আগবঢ়াইছো বিশেষ সংবাদ চলন্তিকা। নমস্কাৰ শ্ৰোতাসকল, আকাশবাণী গুৱাহাটীৰ আজিৰ সংবাদ চলন্তিকালৈ স্বাগতম। আজিৰ অনুষ্ঠানত শুনক অসমত কোভিড-19ৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ অভিযান সঞ্চালক ডাঃ লক্ষ্মণন এছ'ৰ সৈতে কথোপকথন। তেখেতৰ সৈতে কথা পাতিছে অৰুণিমা গোস্বামীয়ে। ডাঃ লক্ষ্মণন, আমাৰ অনুষ্ঠানলৈ আপোনাক আদৰণি জনাইছো। নমস্কাৰ। হয়, যিহেতু ৰাজ্যখনত দেখা গৈছে যে পূৰ্বৰ তুলনাত কোভিড-19ৰ পৰিস্থিতি কিছু উন্নত হৈছে, ৰোগীৰ সংখ্যা হ্ৰাস পাইছে বা পৰীক্ষাৰ তুলনাত ৰোগীৰ সংখ্যা ক্ৰমাৎ হ্ৰাস পোৱা আমি দেখা পাইছো। গতিকে আপুনি কি ক'ব খোজে এই সংক্ৰান্তত? আমি উই আৰ অল অবজাৰ্ভিং কি আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন দেশতে কি হৈ আছে আমি সকলোৱে চাই আছো। এট সাম পইণ্ট অফ টাইম দিল্লী বা মহাৰাষ্ট্ৰ বা কেৰালা বা তামিলনাডুতে কেছ কমি হৈ আহিছিলে, কিন্তু এতিয়া আমি চাই আছো কি এগেইন দিল্লী এণ্ড ইন সাম অফ দ্য প্লেচেছ দ্য নাম্বাৰ অফ কেছেছ আৰ ইনক্ৰিজিং। এতিয়া আমি এই ক'ব পাৰিম কি এই এটা চাইক্লিকেল ট্ৰেণ্ডে দেখাই আছে। আৰু যদি আমি অসমৰ কথা চাম, আমিও আমাৰ মেক্সিমাম কেছ ডেইলি 2000 বা 3000 কেছ এটা টাইমত আহি থাকিছে। মোষ্টলি আমাৰ আগষ্ট ছেপ্টেম্বৰ আৰু অলপমান অক্টোবৰ মাহত এনেকৈ চিটুৱেশ্যন আছিলে, কিন্তু লাষ্ট 2 months মানে এপ্ৰক্সিমেটলি 6 weeks আমি যদি চাম, অক্টোবৰ লাষ্টৰ পৰা এতিয়ালৈ দ্য নাম্বাৰ অফ কেছেছ আৰ লেছ। কিন্তু আমি এই ক'ব নোৱাৰিম কি ইয়াতে আৰু এনেকৈ এটা লহৰ না আহিব, ছেকেণ্ড ৱেভ না আহিব বুলি আমি ক'ব নোৱাৰিম। বাট at the same time we are more confident at this point of time that we can keep our alertness, we can prevent the community spread by maintaining physical distancing, utilizing masks and of course timely and early testing. যেহেতু আমি গম পাইছোঁ যে দিল্লীত কিছু বৃদ্ধি হৈছে, পূৰ্বতকৈ সংখ্যা যথেষ্ট বৃদ্ধি হৈছে, গতিকে দিল্লীৰ পৰা অহা যোৱাৰ ক্ষেত্ৰত যিসকল লোকে এতিয়াও অহা যোৱা কৰি আছে তেওঁলোকৰ ক্ষেত্ৰত কিবা নিয়ন্ত্ৰণ বা ৰেষ্ট্ৰিকশ্যন কিবা দিয়া হ'ব নেকি? কিবা তেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হ'ব পাৰে নেকি? আগতে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই লকডাউনৰ বিভিন্ন ইনষ্ট্ৰাকশ্যন দিছিলে, নাথিং ৱাজ ফ্লাইং, নো ফ্লাইটছ ৱেৰ কামিং ইন। তাৰপিছত শ্ল'লি এটা ষ্টেপ কৰি ফ্লাইট আৰম্ভ হৈছে, মানুহে অহা যোৱা আৰম্ভ কৰিছে। তাৰপিছত টেষ্টিঙৰ কথা আছিলে, কোৱাৰেণ্টাইনৰ কথা আছিলে। এতিয়া অল অভাৰ ইণ্ডিয়া দ্য মুভমেণ্ট অফ পিপল ইজ এলাউড, চ' উই কেনট চিম্পলি ৰেষ্ট্ৰিক্ট কি আমি এই ৰেষ্ট্ৰিক্ট কৰিব নোৱাৰিম কি কোনো মানুহে আহিব নোৱাৰে বুলি। বাট অবভিয়াছলি উই কেন মেইনটেইন ডেট যিমান মানুহে আহিছে তেওঁ RT-PCR টেষ্ট কৰি নেগেটিভ ৰিপৰ্ট লৈ আহিব পাৰে, তেতিয়া তেওঁ ইয়াতে ফ্ৰী হৈ যাব। যদি এনেকৈ নহয় তো মেণ্ডেটৰলি আমি সকলো মানুহৰ, অকল দিল্লী বুলি আমি ক'ব নোৱাৰিম, ফ্ৰম আউটছাইড এতিয়াও আছাম ইজ ওৱান অফ দ্য ফিউ ষ্টেটছ য'ত এতিয়াও আমি টেষ্টিং কণ্টিনিউ কৰি আছো। যি মানুহে এয়াৰপৰ্টৰ পৰা আহিছে বা ৰেলৱে ষ্টেচনৰ পৰা আহিছে, আমি সকলোৱে উই ফিল দেট উই হেভ টু কণ্টিনিউ দিছ কাইণ্ড অফ আলাৰ্টনেছ। যদি আমি ইমানটো আলাৰ্ট নাথাকিম, হ'ব পাৰে কি আল্টিমেটলি বেলেগ ষ্টেটত যেনেকৈ হৈ আছে অসমতো এনেকৈ হ'বৰ চান্স আৰু ৰিস্ক থাকিব। যিহেতু উৎসৱ চলি আছে, বিভিন্ন ধৰণৰ ফেষ্টিভেল বা উৎসৱ চলি আছে, পূজা গ'ল আৰু লগতে আন উৎসৱসমূহো গৈ আছে। ইয়াৰ পিছত আপোনালোকে যেনেধৰণে পূৰ্বে কমিউনিটি টেষ্টিঙৰ ব্যৱস্থা কৰিছিল বা বহু লোকক তেনেধৰণে চিনাক্ত কৰিব পৰা গৈছিল, এতিয়া তেনেকুৱা ধৰণৰ কিবা ব্যৱস্থা কৰাৰ কথা ভাবিছে নেকি? আকৌ যদি আপুনি চাই, আমি সঁচাকৈ আমাৰো চিন্তা আছিলে কি এই পূজা বা দীপাৱলী এইবিলাক চিটুৱেশ্যনত হ'ব পাৰে কি অলপমান কেছ বঢ়িব বুলি। চ' উই ৱেৰ মেইনটেইনিং হাই এলাৰ্ট ডিউৰিং পূজা টাইম। যদি আপুনি চাই আমাৰ যিকোনো পূজা পেণ্ডেল আছিলে তাতে যিকোনো পূজাৰী আছে, প্ৰিষ্ট আছিলে বা ভলণ্টিয়াৰ্ছ আছিলে, যিমান মানুহে তাতে অহা যোৱা কৰিছিলে, অৰ্গেনাইজিং কমিটি মেম্বাৰ্ছ আছিলে, আমি তেওঁ সকলো লোকৰ পূজাৰ আগতে আৰু পূজাৰ পিছত দুইটা টাইমত আমি টেষ্টিং কৰিছিলোঁ। আৰু ফৰ্চুনেটলি আমাৰ পূজা টাইমত ইমানটো বিমাৰী স্প্ৰেড হোৱা নাই। চিমিলাৰলি আমি দীপাৱলী টাইমতো, লাষ্ট কালী পূজা এইবিলাক টাইমতো আমি সঁচাকৈ ফিল্ড লেভেলত অলপমান ভাল এলাৰ্টনেছ মেইনটেইন কৰিছিলোঁ। ফৰ্চুনেটলি এতিয়াও আমাৰ কেছৰ নম্বৰ আমাৰ কণ্ট্ৰলতে আছে, নিয়ন্ত্ৰণাধীনে আছে। আৰু লগতে যদি আমি চাম পাৰ্চেণ্টেজ পজিটিভিটি, মানে যদি আমি 100 টেষ্ট কৰিম কিমান মানুহে পজিটিভ আহি আছে বুলি যদি আমি চাম, we are having less than 1% positivity as on date. But we have to maintain, as I told earlier, আমি এটা level alertness maintain কৰিব লাগে। কোনোবা লোকেশনত 2 বা 3% সাইডত যদি পজিটিভিটি গৈ আছে, we have to think that lot many people are getting affected there. So
আমি এই এক ক'ব বিচাৰো কি অকল ফেষ্টিভেল আহিছে এই কাৰণে কোভিড বঢ়ি যাব এনেকৈ কথা নহয় আমি এইও ক'ব নোৱাৰিম কি যদি মানুহে ডাঙৰকৈ গুড খাব তেতিয়া কোভিড বঢ়ি যাব বুলি but the point is if people are maintaining their self discipline they are maintaining social distancing they are maintaining hand hygiene they are maintaining mask যদি এইবিলাক তেওঁ কৰি থাকে তো ফেষ্টিভেল আছে বা ক্ৰাউড আছে এই কাৰণে কোভিড স্প্ৰেড হ'ব লাগে এনেকৈ নহয় গতিকে নিজৰ সাৱধানতাটো আসলতে মানি চলিব লাগিব সকলোৱে absolutely সেইটো কথা ক'লে আপুনি that is the best way to protect oneself হয় আকৌ টেষ্টিং বা পৰীক্ষাৰ সংখ্যা বঢ়োৱাৰ কথা কিবা তেনেকুৱা ধৰণৰ কথা পৰিকল্পনা কৰা হোৱা নাই নেকি আমি আমাৰ যিকোনো ইন্টাৰনাল এক্সপেৰিয়েন্স আছে আমি যেতিয়া 1 লাখ বা 1.5 লাখ টেষ্ট কৰিছিলো এই টাইমত আমাৰ পজিটিভ পাৰ্চেন্টেজ 2% ৰ তলতো আহি পাইছে হয় সিমিলাৰলি আমি এতিয়া জি 25000 বা 30000 টেষ্ট কৰি আছো তেতিয়াও আমাৰ পজিটিভ পাৰ্চেন্টেজ 2 to 1% ৰ তলতে আছে কেতিয়াবা স্যাটাৰডে সানডে বা কোনোবা বেলেগ দিনতে আমি 10000 তলতে টেষ্ট কৰিছো তেতিয়াও আমাৰ 1 to 2% ৰ ভিতৰতে পজিটিভিটি থাকি আছে এতিয়া অসমৰ টেষ্টিং আমি জি অপটিমাম লেভেলত কৰি আছো around 30000 per day for the time being it appears that অসমৰ কাৰণে this is the optimal number of testing হ'ব পাৰে কালি পৰহি যদি number of patients are going up we may have to increase the testing but for the time being আমাৰ যদি আমি minimum 30 to 35000 test per day যদি কৰি থাকিম we should be able to manage হয় আৰু প্ৰতিষেধক উলাব বুলি বিভিন্ন কথা চলি আছে যে এপ্ৰিললৈকে উলাব প্ৰতিষেধক পাব ভাৰতে গতিকে আমি অসমত আমি কেতিয়ালৈ আমি আশা কৰিব পাৰো জনসাধাৰণে কেতিয়ালৈ আশ্বস্ত হ'ব পাৰে যে প্ৰতিষেধক লাভ কৰিব জনসাধাৰণে Government of India as all the people are aware Government of India is also looking forward কি আমাৰ এই বিভিন্ন ধৰণে যি ভ্যাকচিনৰ চিন্তা চৰ্চা চলি আছে তাৰ ওপৰতে Government of India is also following up but we do not know exactly on what date কোনটো ডেটত এই আহিব বুলি আমিও এক্স্যাক্টলি ক'ব নোৱাৰিম যেন হওক we are expecting that by the end of this year maybe last of December or early January আমি at least first dose of vaccine যি দ্বাৰা আমি frontline health worker বুলি যি আমি কম যি মানুহে হসাকৈ frontline of patientৰ যোগাযোগ কৰি আছে so we believe by early January we will be able to give vaccine to the healthcare workers এতিয়া আমি সকলো মানুহৰ কাৰণে জনসাধাৰণৰ কাৰণে আমি large scale vaccination of যাব পাৰিম বুলি যদি আপুনি খুদিব আমাৰ যিকোনো ইন্ডিকেশনস আছে it will be going on from the first quarter of the next year মানে ফেব্ৰুৱাৰী মাৰ্চ মাহৰ পৰা এই চলি থাকিব because আকল অসমৰ কথাই চাম আমাৰ ইয়াতে 3 কৰোৰৰ ওপৰত মানুহ আছে এই সকলো মানুহৰ ভ্যাকচিন দি শেষ কৰিবৰ কাৰণে it will take long time হয় গতিকে আমি আশা এৰি দিয়াটো আসলে উচিত নহব প্ৰতিষেধক আহি আছে আৰু আপোনালোকে কোভিড আক্ৰান্তসকলৰ কোৱাৰেণ্টাইন বা কন্টেইনমেন্ট জোন ধৰি দিয়া যি ব্যৱস্থা ৰাখিছে হেয়া কেনে ধৰণে চলি আছে এতিয়া গতে আৰম্ভ টাইমত আমি যি কৰিছিলো এটা মানুহে যদি পজিটিভ আহিলে তেন আমি ডাঙৰ এটা এৰিয়া 3 কিলোমিটাৰ পেৰিমিটাৰ পেৰিফেৰি এইবিলাক লৈ কোৱাৰেণ্টাইন বা কন্টেইনমেন্ট জোন বনোৱাৰ কথা আছিল কিন্তু আপনি যদি চাই the number of cases have gone up তেতিয়া আমি অলপমান কমি কৰি এটা ফ্ল্যাট কমপ্লেক্স এটা ইন্ডিভিজুয়াল হাউস বিলাক আমি কোৱাৰেণ্টাইন বা আইসোলেশন কৰিবৰ কাৰণে চেষ্টা কৰিছিলো এতিয়া মানুহে ভালকৈ গম পায় কি যদি কোভিড কোনোবা মানুহৰ ঘৰতে আছে তো আমি তাতে যাব না লাগে whatever restrictions they have to do they most of the people know তাৰ পিছতো হ'ব পাৰে কি কোনো এৰিয়াতে বেছি নাম্বাৰ অফ পজিটিভ কেसेस আহিছে in that case আমি ক্লাস্টাৰ কন্টেইনমেন্ট বুলি এটা স্টেপ লব পাৰো so considering this thing we almost always এই চাইছো কি কিমান কম ডিফিকাল্টি আমি পাব্লিকৰ কাৰণে দিব পাৰো at the same time maintaining their safety so considering that we believe slowly we can bring down the number of containment zones so that মানুহৰ বেসিক ইকোনমিক অ্যাক্টিভিটি যি আছে বেসিক লাইফ অ্যাক্টিভিটি যিকোনোৱে আছে এই ম্যাক্সিমাম আমি সাপোর্ট কৰিব পাৰিম উইথাউট কম্প্ৰমাইজিং সেফটি so that is the plan forward হয় আৰু এতিয়া যেহেতু শীতকাল আৰম্ভ হৈছে উইন্টাৰ সিজন আৰম্ভ হৈ গল গতিকে ঠাণ্ডাত এই কোভিড 19 বুলিয়ে নহয় যিকোনো শ্বাস প্ৰশ্বাসৰ সৈতে জড়িত ৰোগ আসলে বৃদ্ধি পায় বুলি কোৱা হয় গতিকে আপুনি কি ক'ব খুজে এই ঠাণ্ডাৰ সময়ছোৱাত কিছুমানে কৈছে একাংশ লোকে কৈছে যে হয়তো বাঢ়ি যাব পাৰে এনেকুৱা ধৰণৰ আশংকা প্ৰকাশ পাইছে এই সন্দৰ্ভত আপুনি কি ক'ব খুজে আমি to be very honest আমাৰ হাতত ইমান সাইন্টিফিক ডেটা নাই কি উইন্টাৰ টাইমত কোভিড বঢ়ি যাব বা কমি যাব যে এনেকৈ এটা কোৱেশ্চন সামাৰ সিজনতো আহিছিল বিকজ
লাষ্ট নৱেম্বৰ ডিচেম্বৰতে প্ৰথমে চীনত এই কোভিড ডিজিজ হৈছিলে তাৰ পিছত ভাৰতবৰ্ষত এপ্ৰিল মে মাৰ্চ এপ্ৰিল মে এই টাইমত আহিছে তো এই টাইমত এটা চিন্তা আছিলে কি হ'ব পাৰে কি সামাৰ টাইমত কোভিড কমি হৈ যাব আৰু এতিয়া আমি চিন্তা কৰি আছো কি উইন্টাৰ টাইমত কমি হ'ব या বেছি হ'ব আই ডোন্ট নো এট দিস পইণ্ট অফ টাইম কি আমাৰ হাতত ইমান সাইন্টিফিক ডেটা अवेलेबल আছে কি আমি ক'ব পাৰিম কোভিড উইন্টাৰ টাইমত বেছি হ'ব या কম হ'ব বুলি so that is point number 1 point number 2 your point is absolutely correct winter season ot beleg eta set disease ahi thake asthmatic attacks hobo pare ketiaba pneumonia or ei solibo pare mane ahom nisna state ot apni jodi sai amar summer mahot mane jetia barkhun thake ba temperature alopman besi thake ei time ot different set of diseases are there for example JE chikungunya dengue এইবিলাক মস্কিটো বা ভেক্টৰ বেসড ডিজিজেস থাকে কিন্তু জেনাৰেলি উইন্টাৰ সিজনত এইবিলাক না থাকে উইন্টাৰ সিজনত বেলেগ এটা সেট অফ ডিজিজেস ৰেসপিৰেটৰি ইনফেকশনস অলপমান ইনফ্লুয়েঞ্জা এইবিলাক চলি থাকে সো আলটিমেটলি আমি উইন্টাৰত কোভিড কম হ'ব या বেছি হ'ব বুলি ক'বৰ কাৰণে আমাৰ এতিয়া স্ট্যান্ডার্ড কোনো টেকনিক্যাল বা সাইন্টিফিক ইনফরমেশন নাই however there are two things which we have to be very careful about that if people do not maintain their social distancing or if they carry on their activities without precautions what we will have is a pandemic tar karone winter ba summer or কোনো difference নাই আৰু আন এটা কথা জানিব বিচাৰিছো যিসকল ৰোগী কম সংখ্যক এতিয়া চিকিৎসাধীন হৈ আছে পূৰ্বৰ তুলনাত যদিও কিন্তু যিসকল চিকিৎসাধীন হৈ আছে তেওঁলোকৰ কেনে ধৰণৰ স্বাস্থ্যৰ অৱস্থা বা তেওঁলোকৰ কেনে ধৰণৰ অৱস্থা আমি যদি জেনাৰেলি চাম the statistics is mostly similar যদি আমি চাম যিমান মানুহে কোভিড পজিটিভ হৈ আছে তাৰ মাজতে অলপমান 20% তলত মানুহৰ কাৰণে হস্পিটেলাইজেশন দৰকাৰ হৈ আছে আৰু তাৰ মাজতো hardly 5% people are going to ICU but this is small if we are seeing in এই টাইমতে এই সৰু বুলি আমি বিচাৰি আছো but just imagine যদি আমাৰ ডেইলি 5000 বা 10000 কেস হৈ যাব তেতিয়া এই 10% বা 20% ডাঙৰ হৈ যাব so in that case ডেইলি 2000 মানুহে যদি পজিটিভ হৈ থাকে তাৰ মাজতে 20% মানে 400 মানুহৰ আমি হস্পিটেলত ভৰ্তি কৰিব লাগে এই 400 মানুহ যদি 10 দিন হস্পিটেলত থাকিবৰ অৱস্থা হ'ব that means we will have 4000 patients of covid in the hospital any day that will be a huge load on the existing system we may not be able to manage that so ajir dinot jodi ami sam we are having less number of patients less number of critical patients also but in no way that is a safety or protection mechanism it may change any day কিন্তু at present we are better because আমিও এই টাইমত বেছি জায়গাতে নতুন ICU নতুন ফেসিলিটি বনাই লৈছো তাৰ কাৰণে we are in a slightly better shape that is what we can say at this point of time হয় আপুনি শ্ৰোতাসকলক উদ্দেশ্যি কি ক'ব খোজে শেষত তেওঁলোকে কেনে ধৰণে সাৱধানতা অৱলম্বন কৰা উচিত সেই সম্পৰ্কে অকমান শেষত আমি সকলোৱে লাষ্ট এক বছৰত মানে 2020 বছৰতে আমি সকলোৱে সঁচাকৈ অকল কোভিড বুলিয়ে নহয় কোভিডৰ লগতে যিমান লকডাউন হৈছে বা বেলেগ ইস্যুজ হৈছে তাৰ কাৰণে আমি সকলোৱে আক্ৰান্ত কিন্তু লগতে আমি সকলোৱে এটা ডাঙৰ লাইফৰ শিকি লৈছো কি আমি যদি একেলগে একে মনৰ লৈ আমি যদি কাম কৰিম we can fight and win against a pandemic also but that requires lot of self discipline lot of awareness মই আশা ৰাখিছো কি আমি সকলোৱে অকল আমাৰ লাইফ বচাবৰ কাৰণে নহয় এই কমিউনিটি আমাৰ ঘৰতে থকা ডাঙৰ সৰু সকলো মানুহৰ বচাবৰ কাৰণে we have to be extremely careful self discipline and that self discipline includes proper habits social distancing use of mask hand hygiene respiratory etiquette এই সকলোৱে যদি আমি কৰিব পাৰিম আমাৰ ঘৰৰ মানুহৰ বুজাব পাৰিম I believe we will be able to survive we will be able to defeat the pandemic লগতে ভ্যাকসিনও যদি আহি যাব so we will be able to save the humanity from this disease ধন্যবাদ ডক্টৰ লক্ষ্মণন আপুনি আমাক যথেষ্টখিনি সময় দিলে আৰু আপোনাৰ কথাখিনিয়ে শ্ৰোতাসকলক নিশ্চয় উপকৃত কৰিব ধন্যবাদ সংবাদ চলন্তিকা শুনিলে আজিৰ সংবাদ চলন্তিকাৰ প্ৰযোজনা কৰিলে মানস প্ৰতিম শৰ্মাই সহযোগিতা আগবঢ়ালে অপূৰ্ব মালিয়ে পৰৱৰ্তী সংবাদ চলন্তিকা শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ এই একে সময়তে নমস্কাৰ